অসমত হিন্দু সমাজ হব সংখ্যালঘু। 12খন জিলাত সংখ্যালঘুত পরিণত হিন্দু। সংখ্যার যুঁজ কৰাৰ শক্তি নাই হিন্দুৰ। বাংলাদেশৰ ৰাজনৈতিক অস্থিৰতাৰ প্ৰসংগত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মেৰু বিভাজনৰ ৰাজনীতি। ছাত্ৰ বিদ্ৰোহৰ মাজতে বাংলাদেশৰ প্ৰধানমন্ত্ৰী পদত্যাগ কৰি পলায়ন কৰা শ্বেখ হাসিনা বৰ্তমানেও ভাৰততে আশ্ৰয় লৈ আছে। বাংলাদেশত বৰ্তমানেও পৰিৱেশ অস্থিৰ হৈ আছে। এনে সময়তে বাংলাদেশৰ অবৈধ প্ৰব্ৰজনৰ প্ৰসংগ টানি আনি এটা বিশেষ সম্প্ৰদায়ৰ নাম উল্লেখ নকৰাকৈ মেৰু বিভাজনৰ ৰাজনীতি কৰিবলৈ এৰা নাই মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। বুধবাৰে নিশা ফেচবুক লাইভতে মুখ্যমন্ত্ৰীৰ মন্তব্যত এই কথা স্পষ্ট হৈ পৰে। বাংলাদেশৰ ঘটনাত মন ব্যথিত কৰাৰ কথা উল্লেখ কৰি মুখ্যমন্ত্ৰীয়ে কয়, অসমৰ 12খন জিলাত আমি ইতিমধ্যে সংখ্যালঘু হৈ পৰিছোঁ। এই কথা কবলৈ গৈ মুখ্যমন্ত্ৰীয়ে পশ্চিমবংগৰ মুর্শিদাবাদ জিলাখনৰ 70% লোক বিশেষ সম্প্ৰদায়ৰ বুলিও প্ৰকাশ কৰে। আজি বাংলাদেশৰ চলি থকা ঘটনাই মোক বারে বারে মনত পেলাইছে যে অসমৰ 12খন জিলাত আমি ইতিমধ্যে সংখ্যালঘু হৈ পৰিছো। কেইদিনমান আগতে ঝাৰখণ্ডৰ পাকুৰ বোলা এখন জিলালৈ মই গৈছিলো, বংগৰ মুর্শিদাবাদ জিলাৰ লগত সি সংলগ্ন। মুর্শিদাবাদ জিলাখন 70% লোক এটা বিশেষ সম্প্ৰদায়। পাকুৰ জিলাৰ তারানগৰ গোপীনাথ নগৰৰ লোকসকল ভয়াত্ত হৈ বিশেষ এটা ঘটনাৰ পৰিপ্ৰেক্ষিতত পাকুৰ জিলা সদৰত উপস্থিত হৈ আছে। মই সুধিছিলো, আপোনালোকে ঘূৰি নাযায় নেকি? তেওঁলোকে মোক এটাই কথা কৈছিলে, হিন্দু হৈ থাকো যদি ঘূৰি যোৱাৰ উপায় নাই। মুখ্যমন্ত্ৰী ইয়াৰো ঊৰ্ধলৈ গৈ কলে, আমাৰ ৰাজ্যখনতো হিন্দু সমাজ সংখ্যালঘু হোৱাৰ ফালে আগবাঢ়িছে। সংখ্যাগুৰুৰ যুঁজ আমি কৰিব নোৱাৰো, গুণগত যুঁজত আমি আগত থাকিম। ইয়াৰ পাছতে মুখ্যমন্ত্ৰীৰ মন্তব্য, সংখ্যাৰ যুঁজ কৰাৰ আমাৰ শক্তি নাই, তেনে অবৈজ্ঞানিক যুঁজ কৰিব নোখোজো। মুখ্যমন্ত্ৰীৰ লগতে প্ৰশ্ন, সংখ্যালঘু হোৱা মানে আমি কি ধৰ্মৰ পবিত্ৰতাকো এৰিব লাগিব নেকি? সহনশীলতা আমাক লাগিব। আজিয়ে মই বিশ্বাস কৰো যে আমাৰ ৰাজ্যখনতো লাহে লাহে হিন্দু সমাজ সংখ্যালঘু হোৱাৰ ফালে আগবাঢ়িছে। সংখ্যাৰ যুঁজ আমি কৰিব নোৱাৰো, গুণগত যুঁজত আমি আগত থাকিম, কিন্তু সংখ্যাৰ যুঁজ কৰাৰ আমাৰ শক্তিও নাই আৰু তেনে অবৈজ্ঞানিক যুঁজ আমি কৰিবও নোখোজো। কিন্তু সংখ্যালঘু হোৱা মানে আমি কি আমাৰ ধৰ্মৰ পবিত্ৰতাকো আমি কি এৰিব লাগিব নেকি? উল্লেখ, মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই লোকসভা নিৰ্বাচনৰ ফলাফল ঘোষণাৰ পাছতেই হিন্দু মুছলমানৰ ৰাজনীতি কৰাৰ অভিযোগ উত্থাপন হৈ আহিছে। অলপতে ঝাৰখণ্ডত তেওঁ অসমত মুছলমানৰ জনসংখ্যা 40% বৃদ্ধি পালে বুলি কৰা মন্তব্যই ৰাজ্যত তীব্ৰ বিতৰ্কৰ সৃষ্টি কৰিছিল। তাৰ পাছতো মুখ্যমন্ত্ৰীয়ে এৰা নাই মেৰু বিভাজনৰ ৰাজনীতি, যাৰ পুনৰ প্ৰমাণ বুধবাৰৰ ফেচবুক লাইভত স্পষ্ট হৈ পৰিল। হয়তো মুখ্যমন্ত্ৰীয়ে এনে মন্তব্যৰ দ্বাৰা গুৱাহাটীৰ ভয়ংকৰ বান পৰিস্থিতিৰ পৰা জনতাৰ দৃষ্টি অন্য ফাললৈ নিবলৈ কৰা এক চেষ্টা বুলিও নুই কৰিব নোৱাৰি। নিউজ ডেস্ক ৰিপৰ্ট, দি ক্ৰছ কাৰেণ্ট।